পশ্চিমবংগত উৎপত্তি হোৱা ৰিমালৰ উপদ্ৰৱত এক প্ৰকাৰ ট্ৰাহি উদুদন হেৰুৱাইছে পশ্চিমবংগ সমান্তৰালভাৱে অসমতো কিছু প্ৰভাৱ পৰা পৰিলক্ষিত হৈছে নিশাৰ ভাগৰে পৰা ঠায়ে ঠায়ে ঘূৰ্ণী বতাহ হৈছে আৰু বিভিন্ন ঠাইত বিভিন্নজন সতীৰ্থ দেখুৱাইছে যে ক'ত কেনেদৰে বাহন ক্ষতি হৈছে সমান্তৰালভাৱে ৰাজপথত পানী হোৱা পৰিলক্ষিত হৈছে কৃত্ৰিমমান পানী হৈছে বিশেষকৈ কালি নিশাৰে পৰা মুখলধাৰ বৰষুণ আহি আছিলে আৰু বৰষুণ অহাৰ পিছত যদি চোৱা যায় বিভিন্ন স্থানত বিভিন্ন ধৰণৰ ক্ষতিৰ বাতৰি সৰ্বিস্তাৰে প্ৰকাশ কৰা হৈছে আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ মহানগৰীৰ বশিষ্ট নৈত আৰু বৈশিষ্ট নৈ ফেনে ফুটুকাৰে বাঢ়ি আহিছে প্ৰথমতে সতীৰ্থই নিজৰ দৃশ্য দেখুৱাব যিটো নৈৰে বাঢ়ি আহিছে সেই নৈটো কিছু জম কৰি দেখুৱাইছে আৰু এই নৈত যিসমূহ পানী পৰিছে এয়া গড়ভঙা বনাঞ্চলৰ পৰা লখৰাৰ পৰা বাগৰি অহা পানী আৰু সেই পানী পৰি বশিষ্ঠ নৈ এতিয়া ফেনে ফুটুকাৰে ওফুন্দি পৰিছে আৰু সতীৰ্থই এইফালে জুম কৰি দেখুৱাব যিমান দূৰ সম্ভৱ হয় মই অনুৰোধ কৰিছোঁ সতীৰ্থক যে দেখুৱাইছে যে কলগছ পৰ্যন্ত যি বামত থকা কলগছ আছিলে সেইসমূহ তাত পৰিছে পৰি ভাহি যোৱা পৰিলক্ষিত হৈছে আৰু এক প্ৰকাৰ যি ধৰণৰ ধুমুহাৰ উপদ্ৰৱৰ পিছত এইবাৰ কৃত্ৰিম বানপানী ভুগিছে গুৱাহাটী মহানগৰবাসী আৰু এই দৃশ্য বৈশিষ্ট্য নৈত বৈশিষ্ট্য নৈত যদি চোৱা যায় ফেনে ফুটুকাৰে হঠাতে বৃদ্ধি হোৱা পৰিলক্ষিত হৈছিলে পূৰ্বে এই স্থানত জলস্তৰ হ্ৰাস আছিলে এতিয়া এই জলস্তৰ বৃদ্ধি হোৱা পৰিলক্ষিত হৈছে আৰু যিসমূহ দৃশ্য এই মুহূৰ্তত দেখুৱাই আছে যে তাত দেখিবই আপোনালোকে বা দেখি আছে টেলিভিশ্যনৰ স্ক্ৰীণত যে যিধৰণে প্লাষ্টিকেই হওক বা আৱৰ্জনাসমূহ চুচৰি গৈ আছে এয়া হৈছে বৈশিষ্ট্য নৈ বৈশিষ্ট নৈৰ যদি কথা ক'বলৈ যাওঁ সন্ধ্যালৈ এতিয়া কান্তাৰ সংগমস্থলী বৈশিষ্টত আৰম্ভণি হৈছিলে এই নৈখন আৰু আৰম্ভণি হৈ এনেদৰে এই এইফালেৰে গৈ ঘৰলৈ পৰিছিলে আৰু সেই মুহূৰ্তত অতিথে দেখুৱাইছে যে কেনেদৰে ফেনে ফুটুকাৰে উপচি পৰিছে হঠাতে বিশেষকৈ কাইলৈৰ পৰা যিহেতু মুখলধাৰ বৰষুণ আহিছিলে আৰু আজি এই মুহূৰ্ততো কিন্তু বৰষুণ দি আছে যাৰ ফলত এনেদৰে বানপানীৰ সংখ্যা বৃদ্ধি হৈছে বা বানপানী বৃদ্ধি হোৱা পৰিলক্ষিত হৈছিলে আৰু উল্লেখ কৰিছোঁ যে এইফালে দুটা নলা আছে এটাৰে আপোনাৰ গৰভঙাৰ ফালৰ পৰা পানী আহি পৰিছে আনফালে যিছোঁ আজি লালগণেশ ফালৰ পৰা যিখিনি পানী আহে পানী আহি ইয়াতে পৰিছে যাৰ ফলত এনেদৰে এতিয়া পানীৰ স্তৰ বৃদ্ধি হোৱা পৰিলক্ষিত হৈছিলে ৰিমেলে যি ধৰণৰ উপদ্ৰৱ কৰিছে ঠায়ে ঠায়ে বিভিন্ন স্থানত বিস্তৰ ক্ষতি আদান কৰিছে আৰু এয়া বশিষ্টন হয়তো কিন্তু পোৱাৰ পানী বৃদ্ধি হোৱা পৰিলক্ষিত হৈছিলে আৰু আমি উল্লেখ কৰিছোঁ যে যি ৰিমেলৰ পূৰ্বে যোৱাকালি সন্ধিয়াৰ ভাগত ভি আই পি ৰ'দত গছ পৰি বাহন আঘাত বাহন বাহন দুৰ্ঘটনাগ্ৰস্ত হৈছিলে বা বহু লোকৰে ঘৰ বাৰী উৰুৱাই নিয়া পৰিলক্ষিত হৈছিলে আৰু সমান্তৰালভাৱে বশিষ্টনৰ যি জলপ্ৰপাত আছে বা জলপ্ৰপাত বৃদ্ধি হোৱা পৰিলক্ষিত হৈছে